আৰু এই মুহূৰ্তত এক ব্ৰেকিং নিউজ, পুনৰ যোৰহাটৰ শিক্ষা প্ৰতিষ্ঠানত বিতৰ্কৰ সৃষ্টি হৈছে। এজন অধ্যাপকৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ উঠিছে। বিতৰ্ক যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তি প্ৰতিষ্ঠানটোৰ এগৰাকী ছাত্ৰীয়ে আনিলে এই অভিযোগ আৰু জনৈ শৰ্মা নামৰ অধ্যাপকৰ বিৰুদ্ধে অভিযোগ। ঘটনা সন্দৰ্ভত কলেজ অনুশাসন সমিতিৰ ৰুদ্ধদ্বাৰ বৈঠক। সাংবাদিকৰ উমান পাই আঁতৰিল সমিতিৰ সদস্য। প্ৰতিষ্ঠানটোৰ কৰ্তৃপক্ষ বিষয়টো গাপ দিয়াৰ অভিযোগ উঠিছে। আমি পুনৰবাৰ জনাইছোঁ, পুনৰ যোৰহাটৰ শিক্ষা প্ৰতিষ্ঠানত বিতৰ্কৰ সূত্ৰপাত হৈছে। এজন অধ্যাপকৰ বিৰুদ্ধে এবাৰ যৌন নিৰ্যাতনৰ অভিযোগ উঠিছে। বিতৰ্কত যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তি প্ৰতিষ্ঠানটোৰ এগৰাকী ছাত্ৰী আনিলে এই গুৰুতৰ অভিযোগ। জনৈ শৰ্মা নামৰ অধ্যাপকৰ বিৰুদ্ধে অভিযোগ। ঘটনা সন্দৰ্ভত কলেজ অনুশাসন সমিতিৰ ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈছে। আৰু ইফালে সাংবাদিক অহাৰ উমান পাই আঁতৰিল সমিতিৰ সদস্য। প্ৰতিষ্ঠানটোৰ কৰ্তৃপক্ষ বিষয়টো গাপ দিয়াৰো অভিযোগ তুলিছে।